ধুবুৰীৰ বজাৰত এই মুহূৰ্তত ব্ৰইলাৰ মুৰ্গী বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে গ্ৰাহকে। অৰ্থাৎ ধুবুৰীৰ বজাৰত ব্ৰইলাৰ মুৰ্গী নাই। কিন্তু কিয় হঠাতে নাইকিয়া হ'ল ব্ৰইলাৰ মুৰ্গী? ইয়াৰ অন্তৰালত কি ৰহস্য লুকাই আছে? মোৰ সৈতে যিসকল যুৱক বা যিসকল ব্যক্তি এই মুহূৰ্তত উপস্থিত আছে, তেওঁলোক এই ব্ৰইলাৰ মুৰ্গীৰ ব্যৱসায়ৰ সৈতে জড়িত। তেওঁলোকে গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে যে ব্ৰইলাৰ মুৰ্গী ধুবুৰীত আনিবলৈ হ'লে দিব লাগে গুণ্ডা কৰ। বহিৰাজ্যৰ পৰা, মানে তুফানগঞ্জ বক্সিহাটৰ পৰা 500-700 কেজি আনি বিকো। ইয়াত গোলগঞ্জ বেৰিয়েলত পুলিচে ৰখাই দিয়ে গাড়ীখিনিক। কিয় গাড়ী কিয় ৰখাই দিলে? পুলিচে খাটনি কৰে, কিবা এটা কোৱা ল'ব, 50-100 টকা লয়, সেইটো বেলেগ কথা। এইটো সাৰা ৰাতি খাটনি কৰে, এইটো ল'ব পাৰে। কিন্তু এই গুণ্ডাকৰ দিব লাগে, ৰিচিপ্ট নাই, কোনো কিছু নাই, 12,500 টকা দিব লাগে। কিয় দিম? নিদিলে গাড়ীখন থানাত লৈ চল। থানাত যোৱাৰ পিছত MBI যাই ফাইন কাটে। সেইটো কৈ আছে, আমি CMৰ মানুহৰ লগত জড়িত আছোঁ, আমাক দিবই লাগিব কৰ। আপুনি কি ক'ব, এই কৰ কোনে লয়, এই গুণ্ডা কৰ কোনে কানেকশ্যন কৰে? এইটো আমি শুনামতে তিনিজন ল'ৰা আছে। এইটো বেংগালোৰৰ আছে, এটা কৰবা আছে, নাম আছে, এই বাদল, জীৱন আৰু ৰবীন। এখেতে মানে টকা নিদিলে এখেতে কৰে কি, MBA কল কৰি দিয়ে, MBA আহি কিনে গাড়ী আটক কৰি দিয়ে, আটক কৰি কিনে টকাখিনি কাটিব লাগে। তেখেতক দিলে 12,500 দিব লাগে। কিন্তু যদি তেখেতক 12,500 নিদিওঁ, MBA 15-20,000 টকা কাটি লয়। বাদল, জীৱন আৰু ৰবীন, এই তিনিজনে টকা লয়। এই তিনিজনে মুখ্যমন্ত্ৰীৰ নাম কৰি কালেকশ্যন কৰি, এইটো আমি CMৰ মানুহ। আপুনি সম্পাদক হিচাপে এতিয়া আপোনালোকৰ যি সংস্থা আছে, সেই সংস্থাই কি গুৰুদায়িত্ব বহন কৰিব, কি সিদ্ধান্ত গ্ৰহণ কৰিব? এতিয়া আমালোকে এটাই সিদ্ধান্ত বহন কৰিছোঁ, যেতিয়ালৈকে আমালোকৰ CM ছাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে যেতিয়ালৈকে কোনো পদক্ষেপ নলয়, আমালোকে বিজনেছটো বন্ধই ৰাখে। আপোনালোকে কি পদক্ষেপ ল'ব কৈ আছে? এতিয়া আমালোকক এইটো মানে ৰেহাই কৰিব লাগে, এই গুণ্ডাৰাজৰ পৰা আমালোকক ৰেহাই কৰিব লাগে। বাছ 10,000 টকা ফাইন কাটিছে। আগত এদিন 3 টকা এটা ফাইন কাটিছে, 10,000 টকা। তাৰপৰা 4 টকা এটা মোৰ গাড়ী আছে, এটা 3 টকা, এটা 4 টকা। এই 3 টকা এটা 10,000 কাটিছে, এই 4 টকা এটা 10,000 টকা কাটিছে। টকাটো গোলঘৰ থানাত MBA আহিছে, আহি তাৰ পৰা কালেকশ্যন কৰিছে। আপোনালোকৰ কি অভাৰলোডিং আছিল? অভাৰলোডিং নাছিল। কিন্তু মোৰ গাড়ী অভাৰলোড থাকিব নালাগে, এইটো আমাৰ মাল কম কৰি আনো। খোলা মেলা জীৱ জন্তু এটা, সেইটো খোলা মেলাকৈ আনিব লাগে। এইটোতো চাউল এটা নহয়, বস্তু বেহিন কৰি লৈ আহিম। এইটো 12,500 টকা ফাৰ্ষ্ট যেতিয়া আমি গাড়ী লৈ আহিছোঁ, তেতিয়া আমাক কি কৰিছে, MBA ধৰিছে। দিনে ৰাতি MBA বহেছে তাত, MBA বহেছে। দিনতে মাল আনিলে MBA ধৰে, ৰাতিও মাল আনিলে MBA ধৰে। MBA ধৰি কি কৰিছে, এইটো মই দিনতে মাল আনিছোঁ ৰাতিপুৱা 7:30 বজাত, তাত লৈ আহিছে কি, MBA ধৰি গোলঘৰত ৰাখাইছে, পুলিচে ৰাখিছে, ৰাখি তাই MBA খবৰ দি MBA আহিছে, 10,000 টকা ফাইন কৰিছে। গুৰুতৰ অভিযোগ তেওঁলোকে ইতিমধ্যে উত্থাপন কৰিছে, এইসকল প্ৰতিজন ব্যক্তি ব্ৰইলাৰ মুৰ্গীৰ সৈতে ব্যৱসায়ৰ সৈতে জড়িত। আৰু এই মুহূৰ্তত তেওঁলোকে ব্যৱসায় বন্ধ কৰিবলৈ বাধ্য হৈছে এক প্ৰকাৰ, কাৰণ বহিৰাজ্যৰ পৰা যি ব্ৰইলাৰ মুৰ্গী তেওঁলোকে গাড়ীত লৈ আহে, সেই প্ৰতিটো গাড়ী গোলকগঞ্জ এৰিয়াত হওক বা চাকুলীয়া অঞ্চলত হওক বা বক্সিহাট অঞ্চলত হওক, বিভিন্ন দালালে ইতিমধ্যে মুখ্যমন্ত্ৰীৰ নাম কৈ তেওঁলোকে কালেকশ্যন কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে।